नहीं कहीं पुलिस स्टेशन नहीं क्या उसका आदर है ड्राइवर को क्या सर्विस देना है চাওক আমাৰ এইটো মটৰ শ্ৰমিকসকলৰ বিভিন্ন সমস্যা আছে। তাৰে ভিতৰত আমাৰ প্ৰথম সমস্যা হ'ল যে মটৰ শ্ৰমিকৰ যিটো সামাজিক সুৰক্ষা, অসম চৰকাৰে ইতিমধ্যে অসমৰ মটৰ শ্ৰমিকৰ কাৰণে মটৰ শ্ৰমিক সামাজিক সুৰক্ষা আইন এটা বনাইছে, তেওঁলোকে আঁচনি এটা কৰিছে। এই আঁচনিটো অতি শীঘ্ৰে কাৰ্যকৰী কৰিব লাগে, এক নম্বৰ কথা। দ্বিতীয় কথা হৈছে কি, চৰকাৰে 2019 চনত অসম মটৰ ভেহিকেল এক্ট সংশোধন কৰি যিটো শাস্তিমূলক ধাৰা আনিলে, এইটো অতি শীঘ্ৰে মটৰ ভেহিকল এক্ট এইটো বাতিল হ'ব লাগে 2019। গতিকে আমি চৰকাৰক দাবী জনাইছোঁ যে লগতে হিট এণ্ড ৰাণ, এই হিট এণ্ড ৰাণৰ 106(2) ধাৰাটো অতি শীঘ্ৰে বাতিল হ'ব লাগে। গতিকে আমাৰ মটৰ শ্ৰমিকসকলে চৰকাৰক দেশৰ অৰ্থনীতি উন্নয়নত ইমান অৰিহণা যোগাৰ পিছতো অসম চৰকাৰে মটৰ শ্ৰমিকসকলক ন্যূনতম যিখিনি মৰ্যাদা দিব লাগিছে, মটৰ শ্ৰমিকক যিখিনি স্বীকৃতি দিব লাগিছিলে, আজি সেই স্বীকৃতি মটৰ শ্ৰমিকক দিয়া নাই। গতিকে আমি চৰকাৰক আহ্বান জনাম, দেশৰ অৰ্থনীতি টনকিয়াল কৰাত মটৰ শ্ৰমিকৰ যিটো ভূমিকা, এই ভূমিকা চৰকাৰে স্বীকাৰ কৰিব লাগে। আৰু মটৰ শ্ৰমিকসকলৰ যিখিনি সা সুবিধা, এইখিনি অতি শীঘ্ৰে মটৰ শ্ৰমিকৰ সা সুবিধা চৰকাৰে আদায় দিব লাগে। অন্যথা পৰৱৰ্তী সময়ত মটৰ শ্ৰমিকে শান্তিপূৰ্ণ আন্দোলনৰ ঠাইত যাতে জংগী আন্দোলন কৰিবলৈ বাধ্য নহয়, তাৰ কাৰণে চৰকাৰক অনুৰোধ জনাইছোঁ, আমাৰ মটৰ শ্ৰমিকসকলক ন্যায্যপ্ৰাপ্য আদায়ৰ কাৰণে ব্যৱস্থা কৰক। ধন্যবাদ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।